অসম প্ৰাকৃতিক সম্পদৰে চহকী এখন কৃষি প্ৰধান ৰাজ্য। অসমৰ উত্তৰ পূব কোণ তথা হিমালয়ৰ পাদদেশত অৱস্থিত পবা সংৰক্ষিত বনাঞ্চল এখন সমৃদ্ধিশালী বৰ্ষাৰণ্য। নৈসৰ্গিক সৌন্দৰ্যৰে ভৰা বৰ্ষাৰণ্য পবা ধেমাজি জিলাৰ জোনাই মহকুমাৰ অসম অৰুণাচল সীমান্তৰ চিয়াং নদীৰ পাৰত অৱস্থিত। ব্ৰিটিছৰ দিনতে 1924 খ্ৰীষ্টাব্দত সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা হোৱা বৰ্ষাৰণ্য পবা সংৰক্ষিত বনাঞ্চলখন মুঠ 10,221 হেক্টৰ বনভূমিৰে আগুৰি আছে। বৰ্ষাৰণ্য পবা সংৰক্ষিত বনাঞ্চলখন ধেমাজি জিলাৰ বাছি থকা একমাত্ৰ বনভূমি। জোনাই সদৰৰ পৰা পূব দিশে অসম অৰুণাচল প্ৰদেশৰ সীমান্ত তথা চিয়াং লালি ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত জৈৱ বৈচিত্ৰ্যৰ ভঁৰাল স্বৰূপ পবা সংৰক্ষিত বনাঞ্চলত বিভিন্ন মূল্যৱান গছ-গছনি, ঔষধি গছলতা, বিভিন্ন প্ৰজাতিৰ অৰ্কিড, দুষ্প্ৰাপ্য জীৱ-জন্তু, চৰাই-চিৰিকটি, সৰীসৃপ, স্তনপায়ী প্ৰাণী আৰু উভচৰ প্ৰাণীৰ আদৰ্শ বাসভূমি। পবা বনাঞ্চলখন সুৰক্ষাৰ বাবে জোনাই বন আঞ্চলিক কাৰ্যালয়ৰ অধীনত লেকু আৰু 3 মাইলত দুটা বিট অফিচ আছে। লেকু বিট অফিচটো 515 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আৰু 3 মাইল বিট অফিচটি চিয়াং নদীৰ পাৰত অৱস্থিত। উজনি অসমৰ তিনিচুকীয়া, ডিব্ৰুগড় আদি জিলাৰ প্ৰকৃতিপ্ৰেমীসকলে বগীবিল ঘাট হৈ চিলাপথাৰৰ পৰা জোনাইলৈ আহি বৰ্ষাৰণ্য পবা বনাঞ্চল পৰিদৰ্শন কৰিব পাৰে। তদুপৰি ডিব্ৰুগড়ৰ পৰা কাছাৰী ঘাটেৰে ফেৰীৰে জোনাই উৰিয়াম ঘাটলৈ আহি পবা বৰ্ষাৰণ্য পৰিদৰ্শন কৰিব পাৰে। ঠিক তেনেকৈ গুৱাহাটী আৰু তেজপুৰৰ পৰা অহা প্ৰকৃতিপ্ৰেমীসকলে 515 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে ধেমাজি জোনাইলৈ আহি পবা বৰ্ষাৰণ্য পৰিদৰ্শন কৰিব পাৰে। আজি আমি উপস্থিত আছোঁ বৰ্ষাৰণ্য পবা বনাঞ্চলত। পবা বনাঞ্চলখন হৈছে ধেমাজি জিলাৰ জোনাই মহকুমাৰ বাছি থকা একমাত্ৰ সংৰক্ষিত বনাঞ্চল। পবা বনাঞ্চলখন জীৱ বৈচিত্ৰ্যৰ ভঁৰাল। পবা বনাঞ্চলখনক ব্ৰিটিছৰ দিনতে 1924 চনত সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰিছিলে। পবা বনাঞ্চলখন 10,221 হেক্টৰ বনভূমি আগুৰি আছে। পবা বনাঞ্চল অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলত অৱস্থিত আৰু চিয়াং নদীৰ পাৰত অৱস্থিত। পবা বনাঞ্চলখন নৈসৰ্গিক সৌন্দৰ্যৰ লগতে বিভিন্ন জীৱ জন্তুৰ ভঁৰাল স্বৰূপ আৰু পবা বনাঞ্চলখনক পৰ্যটন উদ্যোগ হিচাপে গঢ়ি তোলাৰ বাবে লগতে সংৰক্ষণৰ বাবে জোনাইবাসী ৰাইজে কাম কৰি আহিছে। পবা বনাঞ্চলৰ সুৰক্ষাৰ বাবে জোনাই বনাঞ্চলিক কাৰ্যালয়ৰ লগতে 3 মাইলত এখন বিট অফিচ আৰু লেকুত এখন বিট অফিচ আছে। পবা বনাঞ্চলখন এখন সাধাৰণ অৰণ্য নহয়, ই এখন সমৃদ্ধিশালী বৰ্ষাৰণ্য। পবা এখন সাধাৰণ অৰণ্য নহয়, ই এখন সমৃদ্ধিশালী বৰ্ষাৰণ্য। বৰ্ষাৰণ্য পবাত 12 মাহী সেমেকা পৰিৱেশ বিৰাজ কৰি থাকে। বৰ্ষাৰণ্য পবাত ডাঙৰ ডাঙৰ বৃক্ষ, জোপোহা বৃক্ষ, গুল্ম, ঢেকীয়াজাতীয় উদ্ভিদ, বিভিন্ন প্ৰজাতিৰ কচু, বেত, বনৰীয়া কলগছ, ঘাঁহজাতীয় উদ্ভিদ আদিৰ লগতে বিভিন্ন সমাহাৰৰ এক জটিল তৰপ দেখিবলৈ পোৱা যায়। বৰ্ষাৰণ্যৰ শীৰ্ষস্তৰৰ পৰা ভূমি সংলগ্ন স্তৰলৈ বিভিন্ন প্ৰজাতিৰ আপুৰি দিয়া প্ৰাণীৰ উত্তম বাসস্থান হিচাপে পৰিগণিত। বৰ্ষাৰণ্যৰ প্ৰতিটো জীৱই ইটোৱে সিটোৰ লগত নিৰ্ভৰশীল আৰু পৰিস্থিতিতন্ত্ৰৰ ভাৰসাম্য ৰক্ষাৰ ক্ষেত্ৰত ইয়াৰ প্ৰতিটো সদস্যৰে গুৰুত্ব অপৰিসীম। সেয়েহে বৰ্ষাৰণ্য পবাৰ সংৰক্ষণৰ গুৰুত্ব অপৰিসীম।
তাহানিতে ধেমাজি জিলাখন সেউজবুলীয়া বনভূমি আৰু বন্য জীৱ জন্তুৰে ভৰপূৰ আছিল কিন্তু জনসংখ্যা বাঢ়ি মানুহৰ কাৰ্যকলাপ বৃদ্ধি পাই অহাৰ লগে লগে ইয়াৰ সেউজবুলীয়া বনভূমি আৰু বন্য জীৱ জন্তুবোৰ ক্ৰমে নোহোৱা হৈ আহিছে বাস্তৱতে ধেমাজি জিলাৰ বৰ্তমান পবা বনাঞ্চলখনহে একমাত্ৰ বাচি থকা বনভূমি বিশ্বজুৰি পৰিৱেশ সংৰক্ষণে আন্দোলনৰ ৰূপ লোৱাৰ সময়ত অসমৰ ভিতৰতে জৈৱ বৈচিত্ৰ্যৰ অন্যতম সমৃদ্ধিশালী বৰ্ষাৰণ্য পবা সংৰক্ষিত বনাঞ্চলৰ সুৰক্ষা আৰু সংৰক্ষণে নতুন মাত্ৰা লাভ কৰিছে পবা বনাঞ্চলৰ আমি কৰ অঞ্চলৰ একেবাৰে সন্মুখত থিয় হৈ আছোঁ এই অঞ্চলটোৰ আমি পবা বনাঞ্চলৰ পিছলা অঞ্চল ৰূপে জনাজাত এই অঞ্চলৰ কাষতেই ব্ৰহ্মপুত্ৰই ভৈয়ামলৈ যাত্ৰা আৰম্ভ কৰিছে আৰু এই অঞ্চলৰ কাষতেই চিয়াং দিবং আৰু লোহিত এই তিনিখন নদী অলপ আগলি অংশত সংলগ্ন হৈছে গতিকে হিমালয় পৰ্বতমালাৰ পৰা এই তিনিখন নদীয়ে লৈ অনা বিভিন্ন প্ৰজাতিৰ উদ্ভিদৰ বীজ পবা বনাঞ্চলৰ বুকুত প্ৰত্যেক বছৰ বানপানীত ইয়াত পেলাই থয় সেইকাৰণে পবা বনাঞ্চলৰ ইয়াৰ যিটো উদ্ভিদৰ সমাহাৰ যথেষ্ট ইয়াত সুকীয়া গতিকে পবা বনাঞ্চলৰ এই অঞ্চলটি আমি এইকাৰণে কৰ অঞ্চল হিচাপে কোৱা হয় যে এই অঞ্চলত প্ৰাকৃতিকভাৱে হলক গছৰ ইয়াত নিজে নিজে গজে আৰু এই হলক গছ আমাৰ গোটেই অসমত এনেধৰণৰ হলক গছ প্ৰায় পোৱা নাযায় এই হলক গছৰ বৰণ কলা গতিকে পবা বনাঞ্চলৰ এই জৈৱ বৈচিত্ৰ্যতাৰে সমৃদ্ধিশালী বনাঞ্চলকণিৰ কাষতেই আমাৰ পৃথিৱীৰ জৈৱ বৈচিত্ৰ্যতাৰ মুখ্য ভূমিৰূপে বিখ্যাত ডিব্ৰু-চৈখোৱা অভয়াৰণ্য কাষতে আছে আৰু তাৰ এই মাজেদি কৰিডৰ হিচাপে ব্যৱহাৰ কৰে আমাৰ কবু চাপৰি গতিকে তেনেকৈ এই গোটেই হিমালয় পৰ্বতমালাৰ লগত সংলগ্ন হৈ থকা প্ৰাকৃতিক ভূমিৰ লগত এই জৈৱ মণ্ডলৰ লগত জড়িত হৈ থকাৰ কাৰণে পবা বনাঞ্চল এখন সমৃদ্ধিশালী বৰ্ষাৰণ্য পবা সংৰক্ষিত বনাঞ্চলক প্ৰাকৃতিক গঠন অনুসৰি ডাঠ অৰণ্য মিশ্ৰিত ঘাঁহনি আৰু জলাশয় এলেকাত ভাগ কৰিব পাৰি ইয়াৰে 65% ডাঠ অৰণ্য 20% ঘাঁহনি আৰু 15% জলাশয় এলেকা ধৰিত্ৰীৰ বুকুত জৈৱ বৈচিত্ৰ্য সংৰক্ষণ কৰিবলৈ হলে প্ৰথমে সকলো জীৱৰ বাসস্থান সংৰক্ষণ কৰিব লাগিব অৰণ্য যিদৰে বিভিন্ন প্ৰাণীৰ বাসস্থান সেইদৰে আমাৰ আৰ্দ্ৰভূমিবোৰো অসংখ্য প্ৰাণীৰ বাসস্থান এখন আৰ্দ্ৰভূমিয়ে পৰিস্থিতিতন্ত্ৰৰ ভাৰসাম্য বজাই ৰখাৰ উপৰিও আৰ্দ্ৰভূমিৰ দাঁতি কাষৰীয়া জনবসতি অঞ্চলৰ বাসিন্দাসকলক জীৱন আৰু জীৱিকাৰ সমল যোগায় বৰ্ষাৰণ্য পবা এখন সমৃদ্ধিশালী বৰ্ষাৰণ্য বৰ্ষাৰণ্য বা ৰেইন ফৰেষ্ট এনে এক অৰণ্য য'ত বছৰটোৰ 12 মাহেই সেমেকা পৰিৱেশ বিৰাজ কৰি থাকে আৰু এনে অৰণ্য বিশিষ্ট অঞ্চলত অৰ্থাৎ বৰ্ষাৰণ্যত বাৰ্ষিক বৃষ্টিপাতৰ পৰিমাণ 80 ইঞ্চিতকৈ বেছি হোৱা দেখা যায় বৰ্ষাৰণ্যত ডাঙৰ ডাঙৰ বৃক্ষ জোপোহাৰ বৃক্ষ গুল্ম ঢেকীয়াজাতীয় উদ্ভিদৰ লগতে বিভিন্ন বৃক্ষৰ সমাহাৰত এক জটিল তৰপৰ সৃষ্টি হয় এই তৰপীয়া প্ৰক্ৰিয়াটো ঠাইভেদে বেলেগ বেলেগ হোৱা দেখা যায় সাধাৰণতে এই অৰণ্যৰ উদ্ভিদৰাজিৰ 4টা স্তৰ পৰিলক্ষিত হয় এনে অৰণ্যত
শীৰ্ষস্তৰতো ওখ ওখ গছ দেখিবলৈ পোৱা যায়, যাক কোৱা হয় এমাৰ্জেণ্ট লেয়াৰ বা শীৰ্ষস্তৰ। শীৰ্ষ গছবোৰ সাধাৰণতে 115 পৰা 150 ফুট ওখ হয়। সাধাৰণতে এনেধৰণৰ গছৰ পাতবোৰ সৰু আৰু দেখাত মেলি থোৱা ছাতিৰ দৰে। গা গছডাল ওখ আৰু ক্ষীণ। শীৰ্ষস্তৰৰ ঠিক তলতে সেউজীয়া দলিচাৰ দৰে আন এক স্তৰ দেখিবলৈ পোৱা যায়। ৰেইন ফৰেষ্টৰ ভাষাত ইয়াক কেনপি লেয়াৰ বা মধ্যস্তৰ বুলি কোৱা হয়। মধ্যস্তৰটো গছবোৰে সাধাৰণতে 65 পৰা 100 ফুট উচ্চতাৰ হয়। সাধাৰণতে শীৰ্ষস্তৰ আৰু মধ্যস্তৰৰ গছবোৰে গোটেই অৰণ্যভাগ এটা বৃহৎ ছাতিৰ দৰে ধৰি ৰাখে। মধ্যস্তৰৰ ঠিক তলতে 15 পৰা 20 ফুট উচ্চতাৰ জোপোহা আৰু অপৰিণত গছবোৰ দেখিবলৈ পোৱা যায়। আৰু এইটোৱে হৈছে নিম্নস্তৰ বা আণ্ডাৰ ষ্টৰী লেয়াৰ। নিম্নস্তৰৰ বেছিভাগ গছৰে মূৰবোৰ দীঘলীয়া। বৰ্ষাৰণ্যৰ ভূমিভাগ সাধাৰণতে বিভিন্ন উদ্ভিদৰে পৰিপূৰ্ণ। এই ভূমি সংলগ্ন বিভিন্ন উদ্ভিদ যেনে ঢেকীয়া জাতীয়, গুল্মজাতীয়, বিভিন্ন প্ৰজাতিৰ কচু, বেত, বনৰীয়া কলগছ, ঘাঁহজাতীয় উদ্ভিদ আদি দেখিবলৈ পোৱা যায়। উত্তৰ অসমৰ একমাত্ৰ বৰ্ষাৰণ্য পবা সংৰক্ষিত বনাঞ্চল। এই অৰণ্যখনক এইকাৰণেই সংৰক্ষিত বনাঞ্চলৰ পৰা বৰ্ষাৰণ্য ৰূপে নামাকৰণ কৰা হৈছে। বৰ্ষা অৰণ্যত থাকিব লগা বৈশিষ্ট্যৰাজি এই অৰণ্যত এতিয়াও বিদ্যমান। আমি নিঃসন্দেহে এই কথা ক'ব পাৰোঁ যে এই বনাঞ্চলত যথেষ্ট বেদখল আৰু মানুহৰ সংস্পৰ্শলৈ আহিছে, কিন্তু এতিয়াও এনেকুৱা কৰ অঞ্চল আছে বাফাৰ জোনত মানুহৰ সংস্পৰ্শলৈ আহিছে, স্থানীয় জীৱ জন্তুৰ সংস্পৰ্শলৈ আহিছে সংৰক্ষণৰ অভাৱত। কিন্তু এতিয়াও এনেকুৱা কৰ অঞ্চল আছে 2-3 হাজাৰ হেক্টৰ এতিয়াও এনেকৈ গ্ৰীণ লিভছ, গ্ৰীণ ফৰেষ্ট আছে যে সেই অঞ্চলখিনিত 150 ফুট ওখ গছ, 100 ফুট 80 ফুট ওখ গছ, তাৰপৰা এই জোপোহা জাতীয়, গাহনি জাতীয় অঞ্চলেৰে ভৰপূৰ হৈ আছে। গতিকে পবা বনাঞ্চল এখন বৰ্ষা অৰণ্য আৰু এই বৰ্ষা অৰণ্য হোৱাৰ ইয়াৰ সকলোখিনি বৈশিষ্ট্যৰাজি এতিয়াও বিদ্যমান হৈ আছে। আমি দেখি পাওঁ যে পবা বনাঞ্চলৰ অঞ্চলত উত্তৰাংশত পাহাৰৰ নামনি অঞ্চলত অৱস্থিত এইটো কাঠনি অঞ্চলেৰে ভৰা। সেই কাঠনি অঞ্চলটোত 100-150 ফুট ওখ গছ এতিয়াও বিদ্যমান। আৰু মধ্য অঞ্চলত পবা বনাঞ্চলৰ মধ্য অঞ্চলত গাহনি জাতীয় উদ্ভিদেৰে ভৰপূৰ। সেই গাহনি জাতীয় উদ্ভিদৰ লগত কি আছে, জলাশয়সমূহ সংপৃক্ত হৈ আছে। তাৰপিছত এই লালি নদীৰ কাষত, যাক চিয়াং নদীখনৰ ইয়াৰ লালি নামেৰে জনাজাত, সেই নৈ কাষৰীয়া অঞ্চলত ৰিভাৰিয়ান ফৰেষ্ট বুলি কোৱা হয়, নৈপৰীয়া অঞ্চল। সেই নৈপৰীয়া অঞ্চলবিলাক গাহনিৰে পৰিপূৰ্ণ। গতিকে এনেকৈ বিভিন্ন এই বৈশিষ্ট্যৰে সমৃদ্ধিশালী এখন অৰণ্য হৈছে পবা বনাঞ্চল। ইয়াৰ ইক'ছিষ্টেম সুকীয়া। এই ইক'ছিষ্টেমবিলাক এতিয়াও পবা বনাঞ্চলৰ ভূভাগত গছৰ পাত কেতিয়াও পৰি নাথাকে। ইয়াত অনুজীৱবিলাকে, মাটিত থকা অনুজীৱবিলাকে গছৰ পাতসমূহ নিমিষতে খাই শেষ কৰে। আৰু এতিয়াও ইয়াত এনেকুৱা জাৰ্মিনেশ্যন হয় স্বতঃস্ফূৰ্তভাৱে, এনেকুৱা কিছুমান উদ্ভিদ নিজে নিজে গজে, সেই উদ্ভিদ গজিব পৰা পৰিৱেশ এতিয়াও ইয়াত বিদ্যমান হৈ আছে। গতিকে মই ভাবোঁ পবা বনাঞ্চল সংৰক্ষিত হ'ব লাগে। এনে বনাঞ্চল আমাৰ উত্তৰ অসমত নাই বুলি ক'ব পাৰি। আৰু এটা মই কথা শেষত উনুকিয়াব বিচাৰিছোঁ, ইয়াত গণেশ কপৌ নামেৰে এটা এনডেঞ্জাৰ স্পেচিছ ইতিমধ্যে ইয়াত চিহ্নিত কৰা হৈছে। সেইবিলাক যদি অতি সোনকালে সংৰক্ষিত নহয়, অদূৰ ভৱিষ্যতে শেষ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। পবা বনাঞ্চলত ভেঁহ, হুলুং, হাতীফলীয়া, অমৰা, আম, আমলখি, আহঁত, বট, পিছলা, সৰহ, শিমলু, গমাৰি, শিলিখা, ভোমোৰা, পমা, বনজামু, মজ, ধুনাগছ, বৰগছ, ডিমৰু, মেকাই, মদাৰ, এজাৰ, চাম, চটিয়না, কাঠআলু, প্ৰেমলতা আদি দেখিবলৈ পোৱা যায়। ইয়াৰ উপৰিও ইকৰা, নলখাগৰি, বিৰিণা, কহুৱা, তৰা, খেৰ, বেত, দল, এৰালি, পুনি, পাতিদৈ, মেটেকা, ভেট, কলমৌ, হেলচি, পানী শিঙৰি, কচু, ঢেকীয়া, বিলগনি আদি ঘাঁহজাতীয় উদ্ভিদো এই জলাশয়বোৰত ভৰি আছে। তদুপৰি পবা বনাঞ্চলত বিভিন্ন ঔষধি গুণযুক্ত গছ লতা আৰু বনৰীয়া শাক পাচলিও পোৱা যায়। বৰ্ষাৰণ্য পবা বন্যহস্তীৰ আদৰ্শ আৱাসস্থলী। তিনিচুকীয়া জিলাৰ ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় বন্যপ্ৰাণী উদ্যান আৰু অৰুণাচলৰ
ডি ইৰিং ৰাষ্ট্ৰীয় বন্যপ্ৰাণী উদ্যানৰ হাতী বাঘ বিভিন্ন প্ৰজাতিৰ পশু পক্ষীয়ে নদীদ্বীপ কবু চাপৰি আৰু বিভিন্ন চাপৰিক কৰিডৰ হিচাপে ব্যৱহাৰ কৰি পবা বনাঞ্চলত পৰিভ্ৰমণ কৰে। পবা বনাঞ্চল হাতীৰ আৱাসস্থল ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে কবু চাপৰি ডি ইৰিং ৱাইল্ড লাইফ চেঞ্চুৰীৰ পৰা এই পবা বনাঞ্চলৰ লগত এটা হাতীৰ কৰিডৰ এটা আছে আৰু এই পবা বনাঞ্চলৰ পৰা হাতী 3 মাইল পৰা আৰম্ভ কৰি লেকু হৈ 52 ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হৈ পাহাৰলৈও কৰিডৰ এটা আছে আৰু এই সমগ্ৰ অঞ্চলটো এটা হাতীৰ কৰিডৰ হাতীৰ আৱাসস্থল হিচাপে জনাজাত। বেসিক্যালি এইটো হ'ল এলিফেণ্ট কৰিডৰ আৰু এই যে গছ দেখা পাইছে ইউ কেন সি ইয়াতে মানে এটা কাৰ্ভেচাৰৰ দৰে হৈ আছে। হাতী মানে তাত গা ঘুকি এইবিলাক কাইটৰ দৰে আছে এনেকুৱা। তাৰ কাৰণে দিছ ইজ এ ভেৰি ইণ্টাৰেষ্টিং কাৰ্ভেচাৰ ফৰ দ্য এলিফেণ্ট। মানে ইয়াত হাতী যেতিয়া যায় তেতিয়া মানে অকণমান তাৰ হেৰিটো মানে আৰাম পায় আৰু ইয়াত। বৰ্ষাৰণ্য পবাৰ অৰণ্য ভাগৰ লগতে আৰ্দ্ৰভূমি আৰু চিয়াং নদীৰ বিভিন্ন প্ৰজাতিৰ চৰাই দেখিবলৈ পোৱা যায়। তদুপৰি পাৰ্শ্বৱৰ্তী চিয়াং আৰু ব্ৰহ্মপুত্ৰৰ বুকুত শীতকালত জাক জাক পৰিভ্ৰমী পক্ষীয়ে বিচৰণ কৰে। এই অঞ্চলটোত ব্ৰহ্মপুত্ৰৰ 3খন নদী সংলগ্ন হোৱাৰ কাৰণে সুদূৰ ছাইপ্ৰাছ অঞ্চলৰ পৰা ইয়াত পৰিভ্ৰমী পক্ষী ইয়াত সমবেত হয়। আপুনি বাৰিষা কালত ইয়াত চাব, খৰালি কালতো আপুনি পেলিকান যিটো এনেকৈ এজাক মানে প্ৰায় মানে বহুত অঞ্চল জুৰি পেলাই তেওঁলোকে চিকাৰ কৰে মানে। সেইকাৰণে সেই অঞ্চলটোত পেলিকানৰ উপৰিও আপুনি বিভিন্ন ধৰণৰ মানে চৰাই আপোনাৰ শীতকালত ইয়াত একদম উখল মাখল হৈ থাকে। গতিকে পবা বনাঞ্চল এই চাইবেৰিয়ান অঞ্চলৰ পৰা অহা এই পৰিভ্ৰমী পক্ষীবিলাক পবা বনাঞ্চলৰ ভিতৰত থকা আপোনাৰ জলাশয় আছে, কমচে কম 5টামান জলাশয় আছে। সেই জলাশয়বিলাকত কিছুমানৰ কোৱা মতে প্ৰায় 100 বছৰীয়া কাছও পোৱা যায় মানে, 100 বছৰীয়া বহু বছৰীয়া শ'ল মাছ পোৱা যায় মানে। ইমান দ অঞ্চল, সেই অঞ্চলবিলাকত সেই পৰিভ্ৰমী পক্ষীবিলাক বিচৰণ কৰি পবা বনাঞ্চলৰ গুৰুত্ব আৰু ইয়াক অদূৰ ভৱিষ্যতে এখন অভয়াৰণ্য হ'ব পৰাৰ সম্পূৰ্ণ সমল যোগান ধৰিছে মানে। বৰ্ষাৰণ্য পবা বনাঞ্চল বিভিন্ন প্ৰজাতিৰ অৰ্কিডেৰে সমৃদ্ধ। অপূৰ্ব সৌন্দৰ্য আৰু আকাৰত বৈচিত্ৰ্য অৰ্কিড জাতীয় উদ্ভিদ প্ৰজাতিৰ প্ৰতি বিশ্বজুৰি আছে সমাদৰ আৰু দুৰ্বাৰ আকৰ্ষণ। পবাত সৰহকৈ দেখিবলৈ পোৱা অৰ্কিডবিধেই হৈছে আমাৰ কপৌ ফুল। কপৌ ফুল অসমৰ জাতীয় সম্পদ। অসমীয়া সমাজৰ জনজীৱনৰ লগত গভীৰভাৱে সংপৃক্ত হৈ আছে কপৌ ফুল। পবা বনাঞ্চল বিভিন্ন অৰ্কিডেৰে সমৃদ্ধ। পবা বনাঞ্চলত বহাগ মাহ অহাৰ লগে লগে বিভিন্ন প্ৰজাতিৰ অৰ্কিড ফুলি থকা দেখিবলৈ পোৱা যায়। বিশেষকৈ কপৌ ফুল প্ৰজাতি ইয়াত দেখিবলৈ পোৱা যায়। কপৌ ফুল অৰ্কিডৰ লগত আমাৰ অসমীয়া সংস্কৃতিৰ লগত নিবিড়ভাৱে সম্পৰ্ক জড়িত হৈ আছে। পবাত দুষ্প্ৰাপ্য মাটিত গজা অৰ্কিডবিধো দেখিবলৈ পোৱা যায়। বৰ্ষাৰণ্য পবা বনাঞ্চলত বিভিন্ন ৰঙৰ পখিলাও দেখিবলৈ পোৱা যায়। নৈসৰ্গিক সৌন্দৰ্যৰে ভৰা জীৱ বৈচিত্ৰ্যৰ ভঁৰাল বৰ্ষাৰণ্য পবা অসমৰ ভিতৰতে অন্যতম সমৃদ্ধিশালী বনভূমি। বৰ্ষাৰণ্য পবাই অঞ্চলটোৰ প্ৰাকৃতিক ভাৰসাম্য ৰক্ষাৰ অপৰিসীম ভূমিকা পালন কৰি অহাৰ লগতে জোনাইবাসীৰ ৰক্ষা কৱচস্বৰূপ। চিয়াং লালি নদীৰ বান্ধ খহনীয়াৰ পৰা যুগ যুগ ধৰি জোনাই অঞ্চলক সুৰক্ষা দি আহিছে। কিন্তু সংৰক্ষিত বনাঞ্চলৰ পৰ্যায়তে পবাক সুৰক্ষা আৰু সংৰক্ষণ কৰাটো সম্প্ৰতি জটিল হৈ পৰিছে। বিশেষকৈ চোৰাং চিকাৰ, চোৰাং কাঠৰ বেহা, বেদখল, খহনীয়াৰ উপৰিও আন্তঃগাঁথনি উন্নয়নৰ অভাৱত পবা বনাঞ্চলৰ সুৰক্ষাৰ ক্ষেত্ৰত তীব্ৰ প্ৰত্যাহ্বানে দেখা দিছে। ফলত পবাক ৰাষ্ট্ৰীয় অভয়াৰণ্যৰ মৰ্যাদা প্ৰদান কৰি সুৰক্ষাৰ ব্যৱস্থা গঢ়ি তুলিলেহে ভৱিষ্যতলৈ পবাক উদ্ভিদকুল আৰু প্ৰাণী সম্প্ৰদায়ে সুৰক্ষিত হৈ থাকিব। বৰ্ষাৰণ্য পবাৰ
বনাঞ্চলত বিভিন্ন প্ৰজাতিৰ মূল্যৱান জীৱ জন্তু আৰু গছ গছনি আছে, কিন্তু ইয়াক স্থানীয় ৰাইজে আৰু কিছুমান অসাধু চোৰাং চিকাৰীয়ে পবা বনাঞ্চলক আচলতে অস্তিত্বৰ প্ৰতি ভাবুকি কৰি আনিছে। ইয়াৰ কিছুমান বিশেষকৈ পবাৰ অস্তিত্বলৈ সমস্যাসমূহৰ ভিতৰত আছে ইয়াত বেদখল আৰু চোৰাং কাঠ বিয়পাই অসাধু চিকাৰীসকলে ইয়াৰ বন্যপ্ৰাণী হত্যা কৰা আৰু ওচৰতে থকা লালি চিয়াং নদীৰ কহনীয়া, এই সমস্যাসমূহে ইয়াৰ লগতে পবা সুৰক্ষাৰ বাবে ইয়াৰ আন্তঃগাঁথনিৰো অভাৱ আছে। বিশেষকৈ পৰ্যাপ্ত বনকৰ্মী ইয়াত নিযুক্তি নিদিয়াৰ ফলত পবাক যিধৰণে কঠোৰভাৱে প্ৰশাসনিক দিশ বা চোৱা চিতা কৰিব লাগে, এই বন মাফিয়াসকলক নিয়ন্ত্ৰণৰ ক্ষেত্ৰত অসুবিধা হৈছে। সেইকাৰণে ইয়াৰ আন্তঃগাঁথনি কিছু উন্নত কৰাৰ প্ৰয়োজন আছে। ইয়াত পৰ্যাপ্ত বন সুৰক্ষা কৰ্মী নিযুক্তি কৰি পবাক সুৰক্ষা দিয়াৰ আমি দাবী জনাওঁ। পবা সংৰক্ষিত বনাঞ্চলৰ অৰণ্যভূমি, উদ্ভিদকুল আৰু জীৱকুলৰ স্বেচ্ছাই সুৰক্ষা আৰু সংৰক্ষণৰ প্ৰতি পবাৰ দাঁতিকাষৰীয়া ৰাইজৰ মাজত সজাগতা গঢ়ি তোলাৰ পৰিৱেশ সৃষ্টি কৰাৰ বাবেই পবাক ৰাষ্ট্ৰীয় অভয়াৰণ্য হিচাপে স্বীকৃতি প্ৰদান কৰিব লাগে। পবা বনাঞ্চলক লৈ পৰ্যটন উদ্যোগৰ সম্ভাৱনা বৃহৎ। চিৰতৰুণ চিয়াং নদীৰ পাৰত অৱস্থিত বৰ্ষাৰণ্য পবা নৈসৰ্গিক সৌন্দৰ্যৰে ভৰা। অৰ্ধ চিৰসেউজীয়া অৰণ্য, নদী কাষৰীয়া অৰণ্য, ঘাঁহনি, আৰ্দ্ৰভূমি অৰণ্য আদি সকলো প্ৰকাৰৰ উদ্ভিদৰ সমাহাৰেৰে সমৃদ্ধ বৰ্ষাৰণ্য পবা সৌন্দৰ্যৰ অনন্য ৰাণী। ধেমাজি জিলাৰ একমাত্ৰ বাচি থকা বনাঞ্চলখনেই হৈছে পবা ৰিজাৰ্ভ ফৰেষ্ট। ইয়াৰ যি জৈৱ বৈচিত্ৰতা আৰু ইয়াৰ যিটো ইক'ছিষ্টেম, সমগ্ৰ অসমৰ ভিতৰত বুলি ক'বলৈ গ'লে জয়পুৰৰ পিছতে এখন ৰিজাৰ্ভ ফৰেষ্টকে স্বীকৃতি দিব লাগিব। ইয়াৰ যি পৰ্যটন উদ্যোগ যিটো বিকাশ সাধনৰ ক্ষেত্ৰত পবা ৰেইন ফৰেষ্টে যথেষ্টখিনি চেষ্টা অব্যাহত ৰাখিছে উন্নয়নৰ কাৰণে। আৰু ইয়াৰ যিটো জৈৱ বৈচিত্ৰ্য, যিটো পবা ৰিজাৰ্ভৰ, ইয়াক অধ্যয়ন কৰিবৰ কাৰণে বিভিন্ন অঞ্চলৰ ছাত্ৰ ছাত্ৰী ইয়াত পৰিৱেশ অধ্যয়ন কৰিবৰ কাৰণে আহিছে। আৰু বহু অন্যান্য দেশৰ পৰাও ইয়াৰ পৰ্যটক ইয়াত আমাৰ আহিছে। আৰু অনাগত দিনসমূহত ইয়াৰ পৰ্যটন উদ্যোগৰ বিকাশৰ ক্ষেত্ৰত যথেষ্টখিনি কৰণীয় কাম আছে। সেই কামবিলাক কৰি যাবৰ কাৰণে আমি বদ্ধপৰিকৰ আৰু কৰি যাম। পবাৰ নৈসৰ্গিক সৌন্দৰ্য আৰু চিয়াং নদীৰ বুকুত বিভিন্ন থলুৱা আৰু আলহী পক্ষীৰ জলকেলি থকা দৃশ্যই প্ৰতিজন পৰ্যটকক আকৰ্ষণ কৰাৰ প্ৰতিশ্ৰুতিৰে ভৰা। বৰ্ষাৰণ্য পবা বনাঞ্চলখন 12 মাহেই পৰিদৰ্শন কৰিব পাৰি। বিশেষকৈ বৰ্ষাৰণ্য পবা বনাঞ্চলখন নৱেম্বৰ মাহৰ পৰা মাৰ্চ-এপ্ৰিল মাহলৈ ভ্ৰমণৰ বাবে উপযুক্ত সময়। নৱেম্বৰ-ডিচেম্বৰ মাহত পবাৰ চিয়াং নদীত বিভিন্ন পৰিভ্ৰমী পক্ষীৰে ভৰি থাকে। সেই সময়ত পৰিভ্ৰমী পক্ষীৰ নয়নাভিৰাম জলকেলি পৰিদৰ্শন কৰিব পাৰি। অৰ্কিড প্ৰেমীসকলে এপ্ৰিল মাহত পবা পৰিদৰ্শন কৰি বিভিন্ন প্ৰজাতিৰ অৰ্কিডৰ মুখত বন্দী হ'ব পাৰে। তদুপৰি বাৰিষা আৰু খৰালি দুয়োটা সময়তেই বনাঞ্চলখনৰ 4ভাগৰ এভাগ চিয়াং নদীৰ জলপথেদি নাৱেৰে ভ্ৰমণ কৰি নৈসৰ্গিক সৌন্দৰ্য পৰিদৰ্শন কৰিব পাৰি। বৰ্তমান পবা বনাঞ্চলৰ আশে পাশে পৰ্যটকৰ থকা মেলাৰ সা সুবিধাও গঢ়ি উঠিছে। সম্প্ৰতি বৰ্ষাৰণ্য প্ৰবাহ কেন্দ্ৰ কৰি সম্ভাৱনাপূৰ্ণ পৰ্যটন উদ্যোগ বা ইকো টুৰিজিমৰ বিকাশ লাভ কৰিছে। পবালৈ অহা পৰ্যটকসকলৰ বাবে জোনাই সদৰত থকা মেলাৰ সুব্যৱস্থা আছে। জোনাই সদৰত মহকুমা প্ৰশাসনৰ অধীনত থকা জোনাই আৱৰ্ত ভৱনৰ উপৰিও দুটাকৈ টুৰিষ্ট লজ আৰু বন বিভাগৰ বাংলো, হোটেল আদিত পৰ্যটক থকাৰ সুব্যৱস্থা আছে। পবা বনাঞ্চলটো চাবৰ কাৰণে আপুনি যাতায়াতৰ ক্ষেত্ৰত আমাৰ জোনাইলৈ আহিব পাৰে। আপোনাৰ ৰেলযোগে পোনপটীয়াভাৱে যোগাযোগ আছে, ৰেলপথেৰেও আপোনালোকে আহিব পাৰে। মুৰকংচেলেক ষ্টেচনত নামি প্ৰগায়ন পবা বনাঞ্চল উপভোগ কৰিব পাৰে। তাৰপিছতে আপোনাৰ গাড়ীৰ ক্ষেত্ৰত বা বাছেৰে আহিব পাৰে। 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে আহিব পাৰে, পোনপটীয়াকৈ জোনাইলৈ আহিব পাৰে। তাৰপিছত আৰু এটা আছে আকাশী পথেৰে আহিব পাৰে। আপোনালোকে ডিব্ৰুগড় বিমানবন্দৰ নামি বগীবিল হৈ চিলাপথাৰ হৈ কিনি জোনাইৰ পবা বনাঞ্চল উপভোগ কৰিব পাৰে। তাৰপিছত নেক্সট আছে আপোনাৰ পাছিঘাটত বিমানবন্দৰে আহি
আপোনালোকে জোনাইলৈ আহি পবা বনাঞ্চল উপভোগ কৰিব পাৰে। তাৰপিছত টকা মেলাৰ ক্ষেত্ৰত আমাৰ যথেষ্ট জোনাই এতিয়া উন্নত হৈছে। এতিয়া আমাৰ তেনেকৈ চাৰ্কিট হাউচ আছে, জোনাই আৱৰ্ত ভৱন আছে। জোনাই আৱৰ্ত ভৱনৰ লগতে আমাৰ নতুনকৈ এতিয়া এখন হোটেল আমাৰ আৰম্ভ কৰিছে, এই হোটেল পবা বুলি। তাৰপিছত চন্দ্ৰতাৰা ইন বুলি আছে, তেনেকৈ মেমো আও বা আনে হোটেল এনেকুৱা, আৰু আমাৰ টুৰিষ্ট লজ এটাও আছে। তেনেকৈ পৰ্যটক থাকিব পৰাকৈ যথেষ্টখিনি জোনাইত এতিয়া সুবিধা আছে, আপোনালোকে আহি উপভোগ কৰিব পাৰে। পবা বনাঞ্চলক বৰ্তমান অৱস্থাৰ পৰা ৰাষ্ট্ৰীয় অভয়াৰণ্যলৈ উন্নীত কৰি সুৰক্ষা ব্যৱস্থা গঢ়ি তুলিলেহে পবাৰ উদ্ভিদকুল আৰু প্ৰাণী সম্প্ৰদায় ভৱিষ্যতলৈ সুৰক্ষিত হৈ থাকিব। বৰ্ষাৰণ্য পবা সংৰক্ষিত বনাঞ্চলক ৰাষ্ট্ৰীয় অভয়াৰণ্য হিচাপে ঘোষণা কৰিব পৰাকৈ বনাঞ্চলখন জীৱ বৈচিত্ৰ্যৰে সমৃদ্ধিশালী হৈ আছে। বৰ্ষাৰণ্য পবা সংৰক্ষিত বনাঞ্চলক অভয়াৰণ্য হিচাপে ঘোষণা কৰিলেহে ইয়াৰ জৈৱ বৈচিত্ৰ্য আৰু নৈসৰ্গিক সৌন্দৰ্যই ভৱিষ্যতে পবাক অসমৰ ভিতৰত এক আকৰ্ষণীয় পৰ্যটনথলী ৰূপে প্ৰতিষ্ঠা লাভ কৰাৰ পূৰ্ণ প্ৰতিশ্ৰুতি আছে। আকৰ্ষণীয় পৰ্যটনস্থলী প্ৰতিষ্ঠা লাভ কৰিলে পবা বনাঞ্চলখনে অঞ্চলটোৰ প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰাৰ লগতে অদূৰ ভৱিষ্যতে ধেমাজি জিলাৰ আৰ্থ-সামাজিক দিশটোকে সলনি কৰি দিয়াৰো পূৰ্ণ সম্ভাৱনা আছে। বৰ্ষাৰণ্য পবাই ধেমাজি জিলাৰ প্ৰথমখন অভয়াৰণ্যৰ মৰ্যাদা পাওক, এইটোৱে আমাৰ সকলোৰে কাম্য।